যোৱা 1 জুলাইত প্ৰান্তিক আলোচনীত প্ৰকাশ পাইছে কবি নীলিম কুমাৰৰ এটি কবিতা, এখন অসুস্থ চিটিবাস, য'ত তেওঁ আহোম বুৰঞ্জী কিংবদন্তী দুই পুৰুষ চুকাফা আৰু গদাপাণিক্ৰমে ড্ৰাইভাৰ আৰু হেণ্ডিমেন ৰূপে অংকন কৰিছে। এখন অসুস্থ চিটিবাস মহানগৰৰ মাজেদি অহা যোৱা কৰে, উশাহত কষ্ট, ৰাস্তাৰ কাষত ৰখাই কেতিয়াবা অলপ জিৰাই, কোনা ধোঁৱা উৰুৱাই, কেতিয়াবা কৰে ঘেৰ ঘেৰ যেন শ্বাস নলীৰ মাত। এখন অসুস্থ চিটিবাস খুব লাহে লাহে অহা যোৱা কৰে মহানগৰৰ ব্যস্ততাৰ মাজেদি। দৌৰাদৌৰিৰ এখন মহানগৰ, হৰ্ণ আৰু অভাৰটেকৰ এখন মহানগৰ, তিৰবিৰাই থকা দুচকুৰ আহ্বানৰ এখন মহানগৰ, তাৰ মাজেদি বাট কাটি কাটি ক'লা ধোঁৱা উৰুৱাই আহে এখন অসুস্থ চিটিবাস। যাত্ৰী উঠে আৰু গাড়ীৰ গতি দেখি তৎক্ষণাত নামি যায়, যাত্ৰীৰ গালি খায় এখন অসুস্থ চিটিবাস। 800 বছৰীয়া এজন ড্ৰাইভাৰ, 500 বছৰীয়া এজন হেণ্ডিমেন, নাম সুধিলে ড্ৰাইভাৰে কয় চুকাফা, হেণ্ডিমেনে কয় গদাপাণি। লাইচেন্স নাই, ট্ৰেফিক পুলিচৰ মূৰৰ কামোৰণিৰ এখন বাছ, ছাত্ৰ ছাত্ৰীসকলে স্কুল কলেজলৈ সময়মতে গৈ নোপোৱা এখন বাছ, মন্দিৰলৈ যাবলৈ তিৰোতাবোৰ দেৰি হৈ যোৱা এখন বাছ, ইতিহাসে দিয়া এখন আজীৱন লাইচেন্স লৈ চলি থাকে এখন অসুস্থ চিটিবাস। ভুলতে যাত্ৰীয়ে উঠে আৰু লগে লগে নামে, কোনেও উঠিব নোখোজে সেইখন বাছত, যিখন ভৱিষ্যতৰ ট্ৰেফিক জামৰ পৰা আঁতৰি যায়। মাথো এজনী যুৱতী আছে এই মহানগৰত, তাইৰ নাম কমলা কুঁৱৰী, যিয়েই অসুস্থ বাছখনত উঠিবলৈ ভাল পায় আৰু সদায় আহে খিৰিকীৰ কাষত বহে। সি কোনোদিনে মন্দিৰলৈ নাযায়, ঘৰৰ পৰা ওলাই আহোঁতে যি সদায় মাকৰ গালত খাই আহে 1000 বছৰীয়া এটা চেঁচা চুৰমা। বুৰঞ্জীৰ একাবেকা ভাৱনাৰে মহানগৰৰ মাজেদি সদায় অহা যোৱা কৰে এখন অসুস্থ চিটিবাস। ড্ৰাইভাৰৰ নাম চুকাফা, হেণ্ডিমেন গদাপাণি। কবিগৰাকীৰ এই কবিতাটিত কিছু আহোম সংগঠনে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। কবি নীলিম কুমাৰে তেওঁৰ এটা কবিতা, এক অসুস্থ চিটিবাস নামৰ কবিতা লিখিবলৈ গৈ তাত অকবৰ সংগহুতা চাউলুং চুকাফাৰ লগতে গদাপাণিক, ড্ৰাইভাৰ আৰু হেণ্ডিমেনৰ লগত ৰিজাবলৈ গৈ সমগ্ৰ আহোম জাতিটোক তেওঁ যি উপলুঙা কৰিছে তাক সদৌ আহোম ছাত্ৰ সন্থাই তীব্ৰকৈ ঘৃণা দিছোঁ। আমি সদৌ আহোম ছাত্ৰ সন্থা শিৱসাগৰ জিলা সমিতিয়ে আজি শিৱসাগৰ সদৰ থানাত তেওঁৰ ওপৰত এখন এজাহাৰ দিছোঁ আৰু অসমৰ বিভিন্ন জিলাতো, ডিব্ৰুগড়, যোৰহাট, শিৱসাগৰকে ধৰি বিভিন্ন জিলাত, তেওঁ ধেমাজিৰ লগতে বিভিন্ন জিলাত তেওঁৰ ওপৰত এজাহাৰ দাখিল কৰিছোঁ যে তেওঁ অতি শীঘ্ৰেই দৃষ্টান্তমূলক শাস্তি দিব, তেওঁ গ্ৰেপ্তাৰ কৰি দৃষ্টান্তমূলক শাস্তি দিবলৈ আৰক্ষী বিভাগক আমি দাবী জনাইছোঁ। অসমীয়া পষেকীয়া আলোচনী প্ৰান্তিকত নীলিম কুমাৰ ছদ্মনামেৰে এজন ব্যক্তিয়ে এখন অসুস্থ চিটিবাস শিৰোনামেৰে এটা কবিতাত অসমীয়া জাতিগঠন প্ৰক্ৰিয়া পাতনি মেলোতা চাউলুং চুকাফাক, ড্ৰাইভাৰ আৰু অন্যতম শ্ৰেষ্ঠ স্বৰ্গদেউ গদাধৰ সিংহক হেণ্ডিমেন হিচাপে তথা সমগ্ৰ আহোম জনগোষ্ঠীটোকে এখন অসুস্থ চিটিবাস বুলি অভিহিত কৰাৰ এক ধৃষ্টতা প্ৰদৰ্শন কৰিছে। পেছাত এজন চিকিৎসক, উচ্চশিক্ষিত এই হেমেন কুমাৰ শৰ্মা নামৰ এই ব্যক্তিজনে তেখেতে যি ধৃষ্টতা প্ৰদৰ্শন কৰিছে তাক আমি টাইপাৰ কেন্দ্ৰীয় সমিতিয়ে তীব্ৰ ধিক্কাৰ দিছোঁ, গৰিহণা দিছোঁ। আৰু লগতে তেখেতৰ বিৰুদ্ধে আৰু প্ৰান্তিক আলোচনীৰ কাৰ্যবাহী সম্পাদক ইমৰাণ হুছেইনৰ বিৰুদ্ধে আমি আজি শিৱসাগৰ সদৰ থানাত এক এজাহাৰ দাখিল কৰিছোঁ। আমাৰ স্পষ্ট দাবী, চৰকাৰে অহা 72 ঘণ্টাৰ ভিতৰত এই নীলিম কুমাৰক গ্ৰেপ্তাৰ কৰক আৰু কঠোৰ আইনী ব্যৱস্থা গ্ৰহণ কৰক। কোনো কাৰণতে নীলিম কুমাৰক ক্ষমা কৰা নহ'ব। ইতিপূৰ্বেও আমি দেখিছোঁ যে অসম চৰকাৰে গৰ্গ চেটাৰ্জীক গ্ৰেপ্তাৰৰ কাৰণে নিৰ্দেশ দিছিল, কিন্তু আজি তাৰিখলৈকে অসম চৰকাৰৰ আৰক্ষী বিভাগে গৰ্গ চেটাৰ্জীক গ্ৰেপ্তাৰ কৰিব পৰা নাই আৰু এয়া সহ্য কৰি থকা নহ'ব। শেহতীয়াকৈ ধাৰাবাহিকভাৱে আমি দেখিছোঁ ছ'চিয়েল মিডিয়াতেই হওক বা ছপা মাধ্যমতে হওক, একাংশ তথাকথিত বুদ্ধিজীৱীয়ে চাউলুং চুকাফাৰ লগতে সমগ্ৰ আহোম জনগোষ্ঠীটোক বাৰে বাৰে অপমান কৰি আহিছে। এই অপমান আৰু সহ্য কৰি থকা নহ'ব।
আমাৰ আহোম জনগোষ্ঠীৰ লোকসকল ক্ষোভত ফাটি পৰিছে, টাই পাৰ কৰ্মীসকল যথেষ্ট উত্তেজিত হৈ আছে। আমি চৰকাৰক দাবী জনাইছোঁ যে 72 ঘণ্টাৰ ভিতৰত চৰকাৰে এই নীলিম কুমাৰক গ্ৰেপ্তাৰ কৰক, অন্যথা যিকোনো পৰিস্থিতিৰ সৃষ্টি হ'লে কিন্তু টাই পাৰ কৰ্মীসকল জগৰীয়া নহ'ব, ইয়াৰ বাবে কেৱল অসম চৰকাৰে জগৰীয়া হ'ব। নমস্কাৰ, আজি 2020 চনৰ 1 জুলাই তাৰিখে অসমীয়া ভাষাৰ কবি নীলিম কুমাৰৰ এটি নতুন কবিতা পঢ়িলোঁ। কবিতাটোৰ শিৰোনাম এখন অসুস্থ চিটিবাস। কবিতাটো পঢ়িয়ে পঞ্চাতে কৈছোঁ, অসমীয়া ভাষাৰ আলোচনী প্ৰান্তিকে এই কবিতাটো প্ৰকাশ কৰি আলোচনীখনৰ সৌষ্ঠৱ বঢ়ালে আৰু সাহিত্যৰ নান্দনিক দায়িত্ব পালন কৰিলে। তাৰ বাবে আলোচনীৰ কৰ্তৃপক্ষলৈ মই কৃতজ্ঞতা জ্ঞাপন কৰিলোঁ। এখন অসুস্থ চিটিবাস কবিতাটো সঁচাকৈয়ে এটা চিন্তা উদ্ৰেকাৰী কবিতা, আৰু এই কবিতাই বাস্তৱবোধক শান্তি শান্তি নিৰ্গত কৰিছে। অসমীয়া জাতিৰ বৰ্তমানৰ মহাবিকাৰ এই কবিতাটোৰ এক কেন্দ্ৰীয় স্থল, আৰু এই কবিতাটো এক ৰূপকাত্মক বৃত্তান্ত হিচাপে, এলিগৰিকেল নেৰেটিভ হিচাপে আমি পৰ্যবেক্ষণ কৰিছোঁ। এখন চিটিবাসখন মহানগৰেৰে চলিছে। চিটিবাসখন লেহেম গতিৰ চিটিবাস, কোনেও ইয়াত উঠি ভাল নাপায়, মাত্ৰ যাত্ৰী কমলাকুৰিহে ভাল পায়। আৰু চিটিবাসখনৰ ড্ৰাইভাৰ চুকাফা হেণ্ডিমেন গদাপানী। আচলতে এই কবিতাটোৰ মাজেৰে নীলিম কুমাৰে ৰিয়েল আছাম ইছ্যু, অৰ্থাৎ প্ৰকৃত অসমৰ যি অৱস্থা, তাকেই প্ৰকাশ কৰিছে। প্ৰতীক হিচাপে, চিম্বলিক ফিগাৰ হিচাপে ড্ৰাইভাৰ চুকাফা হেণ্ডিমেন গদাপানী, কমলাকুঁৱৰী আৰু যাত্ৰীসকলক বুজাইছে। এই কবিতাটোৰ মাজেৰে নীলিম কুমাৰে মহানগৰৰ চৰিত্ৰও উদঙাই দিছে। দুটা প্ৰতীকী ইংগিতেৰে তেওঁ কৈছে, এইখন হৰ্ণ আৰু অভাৰটেকৰ মহানগৰী, অৰ্থাৎ কোলাহল আৰু বিভিন্ন ক্ষেত্ৰত মানুহৰ দৌৰাত্মৰ এক প্ৰতীকীস্বৰূপ। কবিতাটোত নীলিম কুমাৰে কিছু বাক্যাংশ ব্যৱহাৰ কৰিছে, উদাহৰণস্বৰূপে ট্ৰেফিকৰ মূৰকামৰণি, কলা ধোঁৱা উৰুৱাই ইত্যাদি। ইয়াত কলা ধোঁৱা উৰুৱাই এই বাক্যাংশেৰে কবিয়ে চিধা চিধি প্ৰজন্মৰ বিষাদকে অৰ্থ কৰিছে, আৰু ট্ৰেফিকৰ মূৰ কামোৰণি যন্ত্ৰণাৰ এক সৰ্বগ্ৰাসী যন্ত্ৰণাৰ কথা কোৱা হৈছে। আৰু ইয়াত আৰু এটা বাক্যাংশ ব্যৱহাৰ কৰিছে, ইতিহাসৰ আজীৱন লাইচেঞ্চ। চিটিবাসখনে ইতিহাসৰ আজীৱন লাইচেঞ্চ পাইছে, অৰ্থাৎ এই কবিতাটো এই বাক্যাংশৰে আমি ক'ব পাৰোঁ ই ইতিহাস নিৰ্ভৰ কবিতা। আৰু কমলাকুঁৱৰীৰ যিটো প্ৰতীক চৰিত্ৰ হিচাপে বা যাত্ৰী হিচাপে কমলাকুঁৱৰীৰ যিটো প্ৰতীক, সেই প্ৰতীকটোৱে সূচাইছে যন্ত্ৰণা সহ্য কৰা এক সত্তা। আৰু লগতে কমলাকুঁৱৰীৰ প্ৰতীকটোৱে কৈছে জাতীয়তাবাদ বা ই জাতি প্ৰেমৰো এক ইংগিত। সেই যি কি নহওক, এই কবিতাটো এখন অসুস্থ চিটিবাস। আমি অসমীয়া ভাষাৰ কবিতাৰ এটা শ্ৰেষ্ঠ ঐতিহাসিক কল্পনা হিচাপে ধৰিব পাৰোঁ। আৰু লগতে ক'ব পাৰোঁ, উত্তৰ ঔপনিৱাসিক যি প্ৰলয়, পোষ্ট কলনিয়েল হলোকষ্ট, এই কবিতাটোৱে প্ৰধানকৈ কঢ়িয়াই লৈ ফুৰিছে। দেখা যায় নীলিম কুমাৰে সাধাৰণতে বহুতো কবিতাত ইতিহাস কল্পনা কৰে, আৰু এই ইতিহাস কল্পনা কৰাৰ মূল উদ্দেশ্যই হৈছে জাতিৰ দুৰ্দশাক বিশ্লেষণ কৰা। আৰু এইটো নীলিম কুমাৰৰ কাব্য জিজ্ঞাসাৰ এক অবিস্মৰণীয় দিশ। শেষত কৈছোঁ, এখন অসুস্থ চিটিবাস সঁচাকৈয়ে এটা চিন্তা উদ্ৰেকাৰী কবিতা। এই কবিতাটোৰ যোগেদি কবিয়ে আমাৰ জাতিৰ মহাবিকাৰ এক ৰূপকাত্মক বৃত্তান্ত হিচাপে তুলি ধৰিছে।